নমস্কাৰ দৰ্শক অষ্টলক্ষ্মী এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই কংকনা শইকীয়া আজি আমি আকৌ জ্যোতিষ শাস্ত্ৰৰ জগতলৈ যাবলৈ ওলাইছোঁ কিন্তু জ্যোতিষ শাস্ত্ৰৰ জগতলৈ গ'লেও আজি আমি এটা বিশেষ কথা বা বিশেষ যিটো দিন আমাৰ কাইলৈ বা আজিও কিছুমান মানুহে হোলী খেলিছে কিন্তু আচলতে কাইলৈহে আচল পূজাটো হ'ব গতিকে 18 মাৰ্চ এবাৰ 18 মাৰ্চ মানে আল্টিমেটলি 18 মাৰ্চে পৰেগে কাৰণ ৰাতি 12টাৰ পিছৰ পৰাহে নিয়ম নীতিৰ মুহূৰ্তখিনি আৰম্ভ হৈছে গতিকে আৰু তিথিটো প্ৰায় 17 তাৰিখৰ 1:25 26 মিনিট এনেকুৱাৰ পৰা তিথিটো লাগিছে কিন্তু নিয়ম যিখিনি হ'ব নিয়মৰ যিখিনি সময় সেইখিনি ৰাতি মানে 12টা বজাৰ পিছত 12:30 মানৰ পৰাহে নিয়ম নীতিখিনি আৰম্ভ হ'ব গতিকে আমি আচলতে এই হোলী যিটো আমাৰ ফাকুৱা বুলি কয় বা কিছুমানে ফাগুৱা বুলিও কয় এই ফাকুৱা উৎসৱটোৰ আচলতে মহত্ব কি তাৰ বিষয়ে আমি দুআষাৰ ক'বলৈ আগবাঢ়িছোঁ এষ্ট্ৰলজিৰ লগতো ইয়াৰ বহুত কিছুমান লিংক আছে নথকা নহয় কাৰণ ভাৰতবৰ্ষৰ প্ৰত্যেকটো উৎসৱ পাৰ্বণৰ লগতে আমাৰ জীৱনৰ সুখ দুখ আমাৰ জীৱনৰ বহুতো কথা জড়িত হৈ আছে গতিকে প্ৰত্যেকটো বস্তু আমাৰ ভাৰতৰ বিশেষকৈ প্ৰত্যেকটো বস্তু আধ্যাত্মৰ লগত জড়িত হৈ আছে আৰু উৎসৱ পাৰ্বণবিলাকো ঠিক তেনেকৈ আধ্যাত্মৰ লগত জড়িত হৈ আছে একেটা উৎসৱকে বেলেগ বেলেগ ঠাইত আমাৰ বেলেগ বেলেগ নাম দিয়া হয় যিবিলাক ঠাইত হোলিকা দহন কৰে তাত হোলিকা দহনৰ কাৰণে সেইটো হোলী বুলি কয় মানে হোলিকা আচলতে হোলিকা বস্তুটোকে মেইন হিচাপে লোৱা হয় কাৰণে আচলতে হোলিকা বুলি কয় বা হোলী বুলি কয় আৰু আমাৰ ইয়াত ফাকুৱা বুলি কয় কিছুমানে ফাগুৱা বুলি কয় কিছুমানে দোল উৎসৱ বুলিও কয় গতিকে বিভিন্নজনৰ বিভিন্ন মানে মুখত নাম আৰু বিভিন্ন দন্তকথা কিংবদন্তি আদিৰ পৰা মানে বিভিন্ন কাহিনী আচলতে প্ৰচলন আছে এই হোলী বা এই ফাকুৱা উৎসৱৰ বিষয়ে কিন্তু মোটা আকাৰত যিটো ফাকুৱা উৎসৱৰ আচলতে মূল মহত্ব আছিল যিটো পৌৰাণিক পৰম্পৰাৰ যিটো মহত্ব সেইটো মই আপোনালোকৰ ওচৰত এইটো উদ্দেশ্য মোৰ কোৱাৰ একমাত্ৰ উদ্দেশ্য এইটোৱে যে মানে জনসাধাৰণে যাতে গম পায় কথাখিনি ক'ৰ পৰা কি বস্তুবিলাক কেনেকৈ আচলতে আহিল কোনো গম নাপায় এনেই পালন কৰি থাকে ৰংনো ক'ৰ পৰা আহিল সেইটো গম নাপায় কিন্তু ৰং খেলি থাকে গতিকে মই ক'বলৈ ওলাইছোঁ প্ৰথমতে সকলোকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই ফাকুৱা উৎসৱৰ ৰঙৰ উৎসৱ বুলি যিহেতু কোৱা হয় কিন্তু আচলতে কিয় ৰঙৰ উৎসৱ হ'ল বহুতে নাজানে এতিয়া হোলিকা যিটো দহন কৰে বাহিৰৰ ফালে আমাৰ এইফালেতো তেনেকৈ হোলিকা দহন অসমীয়া সমাজত নহয় আচলতে কিন্তু হোলিকা দহন আচলতে কিয় কৰা হ'ল এইটো যিটো প্ৰহ্লাদৰ যিটো কথা আছে প্ৰহ্লাদৰ কাহিনী বহুতে হয়তো জানে প্ৰহ্লাদৰ কাহিনী মতে প্ৰহ্লাদক কোচত লৈ হোলিকা যি ৰাক্ষসী আছিলে হোলিকা ৰাক্ষসী কেতিয়াও জ্বলি নাযায় বুলি আচলতে বৰপ্ৰাপ্ত কৰা আছিলে কিন্তু প্ৰহ্লাদৰ দেউতাকে হিৰণ্যকাশ্যপৰ ভণ্টি আছিল হোলিকা গতিকে হোলিকাক আদেশ দিয়া হৈছিল যিহেতু মোৰ বিৰুদ্ধে মোৰ পুত্ৰ গৈছে তেতিয়াহ'লে সেই পুত্ৰক তুমি কোলাত লৈ জুইত বহি দিয়া মোৰ পুত্ৰ জ্বলি যাব কিন্তু তুমিতো বৰপ্ৰাপ্ত কৰি থৈছা গতিকে তুমি নজ্বলিবা তেনেকুৱা দন্তকথা প্ৰচলন আছে কিন্তু সেইটো কোনো শাস্ত্ৰত উল্লেখ নাই বুলি কোৱা হৈছে সেইটো কোনো শাস্ত্ৰত প্ৰমাণ পোৱা নাযায় কিন্তু দন্তকথা হিচাপে যিহেতু চলি আহিছে তাৰ একেবাৰে মানে মহত্ব নথকা নহয় মহত্ব আছে মহত্ব নাথাকিলেনো কেনেকৈ এইটো বস্তুটো চলি আহিব কিন্তু বিষ্ণু ভক্ত প্ৰহ্লাদ এনেকুৱা তেখেতৰ ভক্তিত ইমান শক্তি আছিল যে হোলিকা জ্বলি গ'ল কিন্তু প্ৰহ্লাদ বালক আছিল তথাপিও নজ্বলিল বিষ্ণু ভগৱানে সেইটো সকলোৱে জানে বিষ্ণু ভগৱানে প্ৰহ্লাদক কেনেকৈ ৰক্ষা কৰিছিল এবাৰ নহয় কেইবাবাৰো ৰক্ষা কৰিছিল গতিকে সেইটো হৈ গ'ল দন্তকথা মানে মুখে মুখে চলি অহা কথা আৰু আচলতে তাতকৈও আৰু কিছুমান প্ৰধান কাৰণ আছে হোলী উৎসৱটো পালন কৰা সেইকাৰণে বহুতে নাজানে কিন্তু আজিকালি যিটো হোলিকা দহনটো যিটো মানে জুই আকৃতিত যিটো জ্বলোৱা হয় সেইটো মানে বিকৃত হৈ গৈছে কেনেকৈ বিকৃত হৈছে এতিয়া বৰ্তমান কি হয় জাবৰ জোথৰ যদি ক'ৰবাত থাকি যোৱা কাগজো আছে কোনোবাই হোলিকা দহনত দি দিয়ে বা জাবৰ জোথৰ জাতীয় যিখিনি বস্তু যিখিনি পেলনীয়া বস্তু সেইখিনিও কিছুমানে জ্বলাই দিছে তাতে কিন্তু সেইটো আচলতে ঠিক নহয় মানুহে সকলো বস্তুকে এটা বিকৃত ৰূপ মানে দি দিছে আৰু লগতে কি হৈছে এই ফাকুৱা উৎসৱটো পালন কৰা চবতছে ডাঙৰ যিটো ৰহস্য সেইটো কৃষকৰ লগত জড়িত কৃষকৰ লগত কেনেকৈ জড়িত যিবিলাক ডালজাতীয় শস্য দালিজাতীয় শস্যবিলাক আৰু গেহু এইবিলাক বস্তু কি হয় মানে ফাকুৱা উৎসৱৰ ঠিক আগে সেই
মানে হেৰিখিনি শস্যখিনি পকে আৰু ফাকুৱাৰ সময়ত সেই শস্যখিনি কৃষকৰ ঘৰলৈ গুচি আহে যেনেকৈ এতিয়া ঘেঁহুটো আমাৰ অসমত প্ৰধান নহয় গতিকে অসমত সেই বস্তুটো আচলতে ইমান মহত্বটো অলপ কম আহি যায় বেলেগতকৈ সেইকাৰণে বেলেগ ঠাইত হোলিকা দহন কৰে বা বেলেগ ঠাইত যিটো ধুমধামেৰে কৰে আমাৰ ইয়াত কিন্তু অকল ৰং খেলাটোতহে ধুমধাম হয় পূজা পাৰ্বণ বা সামূহিকভাৱে দহন চহন আমাৰ ইয়াত ইমান প্ৰচলন নাই গতিকে দালিজাতীয় যিখিনি শস্য সেইটো লাগিলে খেতি য'তে নহওক এতিয়া ফাকুৱাৰ আগত সেই শস্যখিনি ঘৰত প্ৰৱেশ কৰে যেনেকৈ আঘোণ মাহত আমাৰ ধান কাটে আঘোণ মাহত ধান কাটাৰ পিছত মাঘৰ বিহুৰ সময়ত যেতিয়া নখোৱা আদি পাতে সেইটো আমাৰ অসমৰ কাৰণে যিটো তেনেকুৱা বস্তু মাঘটো তেনেকুৱাই হৈছে বেলেগ ষ্টেটৰ কাৰণে বেলেগ য'ত দালিজাতীয় বা বেছিকৈ য'ত ঘেঁহু খেতি হয় তাৰ কাৰণে হৈছে এই ফাকুৱা উৎসৱটো তেনেকুৱা গতিকে যেতিয়া সেই গোটেই শস্যখিনি ঘৰলৈ আহে শস্যখিনি ঘৰলৈ অহাৰ লগে লগে এটা কৃষকসকলেও এটা অব্যাহতি পায় তেওঁলোকৰ হাতত সময় আহি যায় কথা পাতাৰ বা ইজনে সিজনক লগ কৰাৰ বা ফুৰা চকা বা ফূৰ্তি ফাৰ্তা কৰাৰ কাৰণে তেখেতসকলে সময় পায় আৰু সেই যে শস্যখিনি আহিল শস্য অহা মানে ধন আহা শস্যই হৈছে মেইন ধন কৃষকৰ কাৰণে গতিকে সেই উৎসৱতে সেই উলহ মালহতে সেই আনন্দতে আচলতে এই উৎসৱটো পালন কৰা হয় উলহ মালহ আনন্দৰে এই উৎসৱটো ফাকুৱা উৎসৱ পালন কৰা হয় আৰু যেতিয়া সেই অৱসৰত ঘৰলৈ যেতিয়া আলহী অতিথি আহে তেতিয়া কি কৰে সন্মানত অলপমান যি শস্য যাৰ ঘৰত যি শস্য উৎপাদন হয় যাৰ ঘৰত যি শস্য সোমায় ভঁৰালত সেই শস্যৰ অলপমান দানা সেই মানুহজনক অৰ্পণ কৰা হয় এতিয়াও একেবাৰে হেতু প্ৰচলন সবেই জানে যে যেটো চাউলটো আমাৰ যেতিয়া ফুট দিয়ে মাথাত তেতিয়া চাউল মিক্স কৰি দিয়া হয় অক্সত আৰু কুমকুম বুলি কয় এটো ইয়াতো এতিয়া বৰ্তমানো প্ৰচলিত হৈ আছে আৰু বিবাহৰ ক্ষেত্ৰত বিশেষকৈ চাউল বহুত মানে প্ৰচলন আছে চাউলৰ সকলোৱে জানে কইনা বিদায় হওঁতেও চাউল পিছফালে মাৰি পঠিয়ায় আকৌ চাউল মিক্স কৰি দৰাক ফুট তিলক দিয়া হয় গতিকে এইখিনি কথা সকলোৱে জানে হে তেনেকৈ সেই অলপমান শস্যৰে হয়তো তিলক কৰা হয় আলহী অতিথিক নহয় অলপ শস্য যিকোনো দালি বা কিবা ঘেঁহু অলপমান তেখেতৰ ওপৰত পেলাই দিয়া হয় সেই ওপৰত পেলাই দিয়া যিটো নিয়ম হেতুৰ দ্বাৰাই মানে আচলতে এই ওপৰত কিবা গাত পেলাই যিটো খেলা নিয়ম হেতু আৰম্ভ হ'ল আৰু সেই লাহে লাহে কি হ'ল হেতু বিকৃত হৈ গ'ল প্ৰথমতে শস্য পেলাইছিল তাৰ পিছত কিছুমানে আকৌ কি কৰে শস্যৰ পাউডাৰ বনাই লয় এতিয়া ঘেঁহু পিচি পেলাই তাৰ আটা বনাই লয় আটা যেতিয়া গাত মানে মিলাই বা পানীত মিহলাই আটা গাত লগায় মুখত লগায় তেতিয়া সেই বস্তুটোৱে আচলতে শাৰীৰিক মানে ছালৰ উন্নতি কৰে ছালৰ কাৰণে হেতু ভাল হয় কিন্তু বৰ্তমান যিখিনি কেমিকেল মিক্স কৰা যিখিনি ৰং বিশেষকৈ এই ভয়ানক কেমিকেল থকা যিখিনি ৰং সেইখিনি কিন্তু আমাৰ কোনো শৰীৰৰ উন্নতি সাধন নকৰে যেতিয়া শস্যৰ গুৰিবিলাক গাত লগোৱা হয় ৰুম ছিদ্ৰবিলাক খুলি তাৰ কিছুমান অংশ আমাৰ ছালত সোমাই যায় আৰু বহুত কল্যাণ সাধন হ'ব পাৰে আমাৰ কিন্তু কেমিকেলৰ দ্বাৰা সেই কল্যাণ সাধন হয় এতিয়াতো এনেকুৱা ভয়ংকৰ কেমিকেল 5-6 দিনলৈকে এসপ্তাহলৈকে ৰঙে নাযায় তেনেকুৱা কেমিকেল এতিয়া মানুহে ইউজ কৰে আৰু সেইবিলাক শৰীৰৰ কাৰণে একেবাৰে বেয়া আৰু যাৰ ঘৰত শস্য নাথাকিছিল তেতিয়া ফুল দলিয়াইছিল ফুল দলি কৰি খেলিছিল কিন্তু আজিকালি সেই বস্তুটো লাহে লাহে শস্য নাইকিয়া হ'ল ফুলো নাইকিয়া হৈ গ'ল ফুল খেলাও বাদ দিলে মানুহে ৰঙত ধৰি গোটেই বস্তুটো বিকৃত কৰি পেলালে গতিকে ৰাইজক জনোৱাৰ কাৰণে আচলতে মই এই কথাখিনি ক'লো কোনোবাৰ বেয়া লাগিব পাৰে মই তাৰ কাৰণে ক্ষমা জনাইছোঁ কিন্তু ইয়াত বেয়া পাবলগীয়া আচলতে একো নাই ক'বলৈ গ'লে যিখিনি সত্য সেইখিনি আমি জানিব লাগিব যিটো বস্তুৰ পৰা শাৰীৰিক কোনো আমাৰ লাভালাভ নাই জীৱনত কোনো লাভালাভ নাই সেই বস্তুটো আচলতে আমি যেতিয়া বেছিকৈ অতি কৰি দিওঁ তেতিয়াহ'লে আমাৰ হেতুৰ পৰা ক্ষতিহে হ'ব পাৰে অতি এনেও ক্ষতি অতি প্ৰত্যেকটো বস্তুতে বৰ্জন কৰাটো শাস্ত্ৰত লিখা আছে অতি মানে প্ৰত্যেক ক্ষেত্ৰতে বৰ্জনীয় গতিকে আৰু যিটো দহন কৰাৰ কথা ক'লোঁ জাবৰ জোথৰো জ্বলাই দিয়ে মেইন ৰূপটো আছিলে হৱন যিটো হোম আমাৰ অসমীয়াত যিটো হোম যজ্ঞ বুলি কয় হোম কৰাটো আছিলে মেইন মুখ্য নিয়ম আছিলে হোম কৰাটো যেতিয়া ফাকুৱাৰ পিছতে এটা ডাঙৰ চেঞ্জ আহি যায় আমাৰ হেৰিত বতৰত এটা ডাঙৰ হাল সলনি ঘটে আৰু যিটো বতৰৰ যিটো বেমাৰ আমাৰ সৰু সুৰা ৰোগবিলাক পানী লগা জ্বৰ কাহ মানে সিজন চেঞ্জ হোৱাৰ কাৰণে কিছুমান আমাৰ বেমাৰ হয় এইখিনি সময়ত বহাগ বিহুৰ সময়ত বা বহাগ বিহুৰ আগে আগে এই বেমাৰ আজাৰবিলাক যে হয় সকলোৱে জানিছিল সেইকাৰণে এই ফাকুৱাৰ দিনা মানে হৱন কৰি হোম যজ্ঞ কৰি পেলাই নিজৰ আশে পাশে থকা গোটেই পৰিৱেশটো পিউৰিফাই কৰা হৈছিল আৰু হোম যজ্ঞত যেতিয়া ঔষধিযুক্ত সমিধা ঔষধিযুক্ত যেতিয়া খৰি জ্বলায় তাত যেতিয়া আকৌ ঔষধিযুক্ত কিছুমান দ্ৰব্য প্ৰয়োগ কৰে আৰু ঘিউ বিশেষকৈ ঘিউ
মানে গৰুৰ যেতিয়া ঘিউ তাত হৱনত মানে যজ্ঞত যেতিয়া দিয়ে হোম যজ্ঞত তেতিয়াহ'লে অক্সিজেন শুদ্ধিকৰণ হয় ঔষধি ঘিউ আদি সকলোবিলাক মিলি এটা উৎকৃষ্ট শুদ্ধ বাতাবৰণৰ সৃষ্টি কৰে যিটোৰ পৰা আমাৰ হ'বলগীয়া বেমাৰবিলাক আমাৰ নোহোৱা হৈ যায় আমাৰ হেতু নিজৰ কাৰণে নহয় গোটেই যেতিয়া ডাঙৰকৈ যেতিয়া হোম যজ্ঞটো কৰা হয় তেতিয়া আশে-পাশে থকা জীৱ-জন্তুৰ পৰা মানুহৰ পৰা সকলোৰে কল্যাণ হয় সকলোৰে সেই বেমাৰবিলাক নোহোৱা হয় মানসিকভাৱে সন্তুলন কৰা হয় পৰিৱেশ আমাৰ বায়ু পানী সকলোকে এটা সন্তুলনত আনি দিয়া হয় যাতে আমাৰ বেমাৰ আজাৰৰ পৰা আমি মুক্ত হৈ থাকিব পাৰোঁ বা দূৰ হৈ থাকিব পাৰোঁ হেতু আছিলে মেইন উদ্দেশ্য এতিয়া কিন্তু জাবৰে জুথৰে হেতুৰ পৰা কিন্তু মানুহৰ কল্যাণ সাধন হয় এতিয়া মানে কি ঔষধিযুক্ত খৰিবিলাক দামী হয় পইচা লাগে কিনিবলৈ সেইকাৰণে মানুহে নিকিনে যিকোনো জাবৰ জুথৰ তামোলৰ কিবা নহলে নাৰিকলৰ কিবা টানি মেলি আনি বাঁহ কেডালমান গোটাই কাঠ কেডালমান গোটাই জ্বলাই দিয়ে বা যদি বেঞ্চ সেন্স আছে আগৰ টুকুৰা টুকুৰি সেইবিলাকো জ্বলাই দিয়ে তে হেতু কিন্তু শুদ্ধ নিয়ম নহয় আসলতে মেইন উদ্দেশ্যটো হৈছিল আগতে মানে বাধ্যতামূলক কৰা হৈছিল যেতিয়া ৰজা মহাৰাজাৰ সময় আছিল যেতিয়া ৰাজপুৰোহিতবিলাকৰ আদেশত বা তেখেতসকলৰ তত্ত্বাৱধানত ৰাজ্য এখন চলিছিল তেতিয়া জনকল্যাণৰ অৰ্থে সেই পুৰোহিতসকলে বা ঋষিমুনিসকলে জানিছিল যে ৰাজ্যখনৰ কল্যাণৰ কাৰণে কি কৰা উচিত বা কি আসলতে বহুত দৰকাৰী তেতিয়া গোটেই জনসাধাৰণক প্ৰেছাৰ দিয়া হৈছিল যে হৱন এই দিনটোত কৰিবই লাগিব অন্তত এই দিনটোততো হৱন কৰিবই লাগিব মানে প্ৰত্যেকেই হোম কৰিব লাগিব কিন্তু প্ৰত্যেকেই যদি হোম কৰা সম্ভৱ নহয় তেতিয়াহ'লে এখন গাঁৱে মিলি এটা হোম কৰাও উচিত ডাঙৰকৈ কৰিলে যিমান বস্তুটো ডাঙৰ হ'ব তাৰ প্ৰভাৱটো সিমানে বেছি হ'ব গোটেই গাঁওখন একেলগ হৈ বা এটা সৰু সৰু চুবুৰী মিলি পেলাই এটা হোম তেনেকৈ হ'লেও মানে হোম কৰিব লাগিব হোম যজ্ঞ কৰিব লাগিব বুলি এটা প্ৰেছাৰ দিয়া হৈছিল আগতে তাৰ পৰাই আসলতে এই হোলিকাটোৰ মেইন আসলতে বস্তুটো সেইটোৱে হোলিকা আসলতে হোম যজ্ঞটোৱে আছিল মেইন তাৰ কাৰণ যিয়ে নহওক কিন্তু মেইন উদ্দেশ্য হৈছে জনকল্যাণ আৰু বেমাৰৰ পৰা মুক্তি মানসিক শান্তি ঘৰৰ শান্তি উন্নতি এইবিলাকেই হৈছিল মেইন উদ্দেশ্য গতিকে যোনে এইবিলাক কথা নাজানে হয়তো জানিবলৈ পাই ভাল লাগিব তেওঁলোকৰ মই আশা কৰিছোঁ কথাখিনি শুনি ভাল পাইছে বুলি গতিকে আপোনালোকে মই প্ৰেছাৰ দিবলৈ বিচৰা নাই কিন্তু আপোনালোকে যদি পাৰে ঘৰতে সৰুকৈ হ'লেও মানুহ মাতি আপোনালোকে খুৱাব নালাগে কিন্তু যদি পাৰে এই ফাকুৱাৰ দিনটো যদি হোম যজ্ঞ কৰিব পাৰে তেতিয়াহ'লে আপোনাৰ পৰিয়ালৰ কাৰণে পৰিয়ালৰ উন্নতিৰ কাৰণে বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত বহুত বেছি লাভ আপোনালোকে পাব পাৰে আৰু হোম যজ্ঞ বুলি ক'লে মানুহে ভয় খাই উঠে বহুত টকা লাগিব 5-7 হাজাৰ টকা লাগিব আৰে আজিকালি 5-7 হাজাৰ টকা মানুহে কিমান হাজাৰ লাখ টকা খোৱা বেয়া বস্তু খাওঁতে পানীত পেলাই আছে সেইবিলাক পইচা ডক্টৰৰ তাতে প্ৰতি বছৰে মানুহৰ কিমান পইচা গৈ আছে যেতিয়া গুৱাহাটীত বা চেন্নাইত বা ক'ৰবাত দেখুৱাবলৈ যায় আপোনাৰ 1 লাখ টকা এনে ওলাই যায় এই হৱনটোনো কি ডাঙৰ কথা চাবলৈ গ'লে মানুহে কিছুমান এনেকুৱা বস্তুত আহি বেছি পইচাৰ কথাটো আসলতে প্ৰেছাৰ দি দেখুৱায় বা বেছি পইচাৰ কথাটো চিন্তা কৰি দেখুৱায় মানে সঁচাকৈ বেয়া নাপাব কিন্তু শুনিয়ে ভাল নালাগে যিটো নিজৰ কাৰণে বহুত ভাল তাতে 5-6 হাজাৰ খৰচ কৰাটো কি ডাঙৰ কথা আৰু শিকি ল'লে হোম যজ্ঞ নিজেও কৰিব পৰা যায় আৰু নিজে আপোনালোকে নোৱাৰে বেছিভাগ মানুহে নোৱাৰিব মই গম পাওঁ গতিকে অলপ ওচৰৰে কোনোবা পণ্ডিত ব্ৰাহ্মণ মাতি পেলাই হৱন কৰোৱাব পাৰে তেতিয়াহ'লে আৰু যদি হৱন একেবাৰে নিয়ম অনুসাৰে হৱন কৰিব নোৱাৰে অন্তত সেই ঔষধিবিলাক কিনি আনি ঘৰত জ্বলাই দিয়ক এটা পাত্ৰত ভাল এটা শুদ্ধ পাত্ৰত ঔষধিবিলাক কিনি আনি জ্বলাই দিয়ক তেতিয়াও আপোনালোকৰ পৰিয়ালৰ বহুত কল্যাণ হ'ব গতিকে মই যিকোনো এটা উৎসৱৰ আসলতে মই মহত্বটোত বেছি গুৰুত্ব দিওঁ তাৰ ৰং বৰংবিলাকত মই বেছিকৈ গুৰুত্ব নিদিওঁ তাৰ মেইন উদ্দেশ্যটো কি আসলতে অস্তিত্বটো কি তাৰ সেইটো আমাৰ কাৰণে গুৰুত্বপূৰ্ণ হ'ব লাগে না কি তাৰ ৰং চংটো চলি থাকিব ৰঙৰ ফুট এটা দিব পাৰে অলপ খেলিব পাৰে কিন্তু সেই ৰঙৰ পৰা আকৌ স্কিনৰ ক্ষতি হোৱাটো সেইটো কি ভাল হ'ল তেতিয়াহ'লে উৎসৱটো তেতিয়াহ'লে কিয় কৰা হ'ল উৎসৱৰ পৰা যদি আপোনাৰ কিবা এটা ফেষ্টিভেলৰ পৰা যদি ক্ষতি হ'ল তেতিয়াহ'লে কি লাভ হ'ল আমাৰ সমাজৰ কল্যাণ কি হ'ল কিবা এটা যে আমি কৰোঁ তাৰ কাৰণে এটাতো উদ্দেশ্য থাকিব লাগিব সমাজৰ কাৰণে বাৰু ঠিক আছে কোনোবা কেতিয়া ক'লে কৈ দিব বোলে মই আশ্ৰম খুলি ৰাখিছোঁ নেকি মই বেলেগৰ ধাৰ খাই থৈছোঁ নেকি যে বেলেগৰ মই কল্যাণ কৰাৰ কাৰণে এনি টাইম লাগি থাকিম কিন্তু ঘৰখনৰতো কল্যাণ কৰিবই পাৰিব ঘৰখনৰ কাৰণেতো সবৰে চিন্তা আছে সমাজৰ কাৰণে বাৰু বাদ দিয়ক ঘৰখনৰ যদি কল্যাণৰ কথা চিন্তা কৰে তেতিয়াহ'লে বৈদিক পৰম্পৰা যিখিনি ৰহস্যময়ী এতিয়া হৈ আছে মানুহে উজাগৰ কৰিবলৈ নিবিচাৰে সেইকাৰণে মই কথাখিনি আপোনালোকক ক'লোঁ গতিকে যোনে যাৰ কাৰণে সম্ভৱ হয় আপোনালোকে এটা হোম যজ্ঞ কৰিব হোলীৰ দিনা এই বছৰ কৰিব নোৱাৰিলেও বোলে কাইলৈ নোৱাৰিব তেতিয়াহ'লে অহা বছৰৰ পৰা আপোনালোকে আৰম্ভ কৰি দিব মই ইমানকে কৈ আপোনালোক সকলোকে এই শুভ মুহূৰ্ত এই শুভ উৎসৱৰ মই শুভেচ্ছা জ্ঞাপন কৰিলোঁ ধন্যবাদ